খুব প্রভাত প্রিয় দর্শকসকল, পোনপ্রথমে আজি দিনটো আপোনালোকৰ কেনেদৰে পাৰ হ'ব তাৰ কিছু আভাস লৈ আজি দৈনিক ৰাশিফলৰ সিদ্ধান্তলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি হৈছে অসমীয়াৰ 1944 শকাব্দৰ ফাগুন মাহৰ 14 তাৰিখ সোমবাৰ, আৰু আজি ইংৰাজী হৈছে 2023 চনৰ ফেব্ৰুৱাৰী মাহৰ 27 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে শুক্লপক্ষৰ অষ্টমী তিথি, শেষ ৰাতি 5:32 চলি থাকিব। আজি নক্ষত্ৰ হৈছে কৃত্তিকা নক্ষত্ৰ, দিনৰ 9:07 চলি থাকিব। তাৰপিছত ৰোহিণী নক্ষত্ৰ আৰম্ভ হ'ব। আজি সূৰ্যোদয়ৰ সময় হৈছে ৰাতিপুৱা 5:57:53, আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 5:21:37। আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্ম ৰাশি হ'ব বিষ ৰাশি, ক্ষুদ্ৰ বৰ্ণ হ'ব মতান্তৰে বৈশ্য বৰ্ণ, ৰাক্ষ গণ হ'ব মেঘৰ অস্তি মহেন্দ্ৰ যোগ, অষ্টোত্তৰী মতে ৰবিৰ দশা লাভ কৰিব আৰু বিংশোত্তৰী মতেও ৰবিৰ দশা লাভ কৰিব। কিন্তু ৰাতিপুৱা 9:07 যোৱাৰ পিছত যদি কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে মনুষ্য গণ হ'ব সাপৰ অস্তি আৰু বিংশোত্তৰী মতে চন্দ্ৰ দশা লাভ কৰিব। আজি আদৰিটো হ'লে 7-দিনীয়া প্ৰতিহিতা যোগ পাব। আজি ৰাহুকাল চলি থাকিব ৰাতিপুৱা 7:15 8:42, গতিকে এইখিনি সময়ত পৰালৈ কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি নকৰিব, কিয়নো ৰাহুকালত কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয়। তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকে শুভ সময়খিনি হৈছে ৰাতিপুৱা 10:25-12:45, গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভ কামৰ আৰম্ভণি কৰিবলগীয়া আছে আপোনালোকে এইখিনি সময়ত কৰিব পাৰিব। এইখিনি সময়ত যিকোনো শুভ কামৰ আৰম্ভণি কৰাটো অত্যন্ত লাভদায়ক হ'ব। লগতে আজি যদি যান বাহনো ক্ৰয় কৰিম বুলি ভাবি আছে, এইখিনি সময়ত আপোনালোকে যান বাহন ক্ৰয় কৰিব পাৰিব। আজি দীঘল থাকিব অৱশ্যে পূব দিশত, গতিকে পৰালৈ পূব দিশত যাত্ৰা নকৰিব। অৱশ্যে অত্যন্তভাৱে যদি সেই দিশত ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে মুখত যিকোনো মিঠা বস্তু লৈ আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বতে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব। আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে, গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ। আৰু যদি আজি পোন প্ৰথমবাৰৰ বাবে সেই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই অল কৰি থৈ দিব, তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব। প্ৰথমে মেষ ৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষ ৰাশিৰ ব্যক্তিসকলে আজি ক'ৰবাৰ পৰা শুভ উপদেশ লাভ কৰিব, গতিকে কোনো ব্যক্তিয়ে আপোনাক আজি কিবা ভাল উপদেশ দিয়া দেখা যাব। আজি এওঁলোকৰ স্বভাৱ চৰিত্ৰ কিছু শিশুৰ দৰে হৈ পৰিব, গতিকে শিশু সুলভ স্বভাৱৰ হৈ উঠা দেখা যাব এই মেষ ৰাশিৰ ব্যক্তিসকল। কিন্তু এই ৰাশিৰ ব্যক্তিসকলে আজিৰ দিনটোত যদি ধন সঞ্চয় কৰে, সেই সঞ্চয় কৰা ধনে আপোনাক অনাগত দিনত কিছু সহায় কৰা দেখা যাব। গতিকে পাৰিলে আজিৰ দিনটোত আপুনি কিছু ধন সঞ্চয় কৰাৰ চেষ্টা কৰক। আজি এই ৰাশিৰ ব্যক্তিসকলৰ পাৰিবাৰিক ক্ষেত্ৰত কোনো কথাক লৈ হ'লেও সৰু সুৰা মতভেদ হ'ব পাৰে, গতিকে যিমান পাৰে কাজিয়া পেচালৰ পৰা কিছু দূৰত থাকিব। ঘৰত সৰু সুৰা মতভেদৰ সম্ভাৱনা দেখা পোৱা গৈছে। আপোনাৰ কোনো ব্যক্তি হয়তো আজি সমালোচনাও কৰিব পাৰে। বাকী প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো অকণমান মধ্যম দেখা পোৱা গৈছে, কিন্তু ব্যৱসায় বাণিজ্যৰ ফালৰ পৰা আজি দিনটো আপোনাৰ বাবে অতিকে শুভদায়ক হ'ব। লাভ আপুনি ব্যৱসায় ক্ষেত্ৰত আজি ল'ব পাৰিব। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলৰ আজি হয়তো ঘৰত সৰু সুৰা আঘাতপ্ৰাপ্ত হ'ব পাৰে, গতিকে ঘৰৰ ভিতৰতে সৰু সুৰা কোনো ক্ষেত্ৰত আপুনি হয়তো দুখ পাব পাৰে, গতিকে স্বাস্থ্যৰ অকণমান যত্ন ৰাখিব। বাকী শুভ সংখ্যা আজিৰ বাবে থাকিব এওঁলোকৰ 7, আৰু শুভ ৰং হ'ব ধোঁৱাবৰণীয়া। বেশৰাশি ব্যক্তিসকলে আজি পিতৃৰ আশীৰ্বাদ লাভ কৰিব, গতিকে পিতৃয়ে আপোনাক কোনো কথাক লৈ আশীৰ্বাদ নতুবা উপদেশ দিয়া দেখা যাব। লগতে আজি খেলা ধূলা নতুবা মনোৰঞ্জনৰ ক্ষেত্ৰত তেওঁলোকক কিছু ব্যস্ত থকা দেখা যাব, গতিকে তেনেধৰণৰ ক্ষেত্ৰত আপুনি আজি কিছু অধিক ব্যস্ত থাকিব পাৰে। কিন্তু ধন আপোনাৰ হাতত আজি পৰ্যাপ্ত পৰিমাণৰ নাথাকিব, কোনো কোনো ক্ষেত্ৰত এওঁলোকৰ খৰচৰ মাত্ৰা আজি অকণমান বাঢ়িব পাৰে।
আজি সন্ধিয়াৰ সময়ত আপোনাৰ ঘৰলৈ কোনো সম্পৰ্কীয় ব্যক্তি নতুবা কোনো বন্ধুৰ আগমনৰ পূৰ্ণ সম্ভাৱনা আছে। লগতে এই ব্যক্তিসকল আজি শত্ৰুৰ পৰা অকণমান সতৰ্ক হৈ চলিব কৰ্মক্ষেত্ৰত, কিন্তু এওঁলোকে আজি প্ৰশংসা লাভ কৰিব। কোনো ব্যক্তিয়ে কৰ্মক্ষেত্ৰত আপোনাক আজি প্ৰশংসা কৰিব পাৰে। ইয়াৰ বাহিৰে এই ৰাশি ব্যক্তিসকলৰ গোটেই দিনটো কিছু লৰা ধপৰাৰ মাজত পাৰ হ'ব, কিয়নো কিবা কাম আপুনি আজি হয়তো অকণমান বেছিকৈ নতুবা খৰধৰকৈ কৰিবলগীয়া হ'ব পাৰে। কিন্তু বাকী অন্যবোৰ ক্ষেত্ৰলৈ লক্ষ্য কৰিলে বিশেষ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময়ভাৱে পাৰ হ'ব। শুভ সংখ্যা আজিৰ বাবে থাকিব এওঁলোকৰ ছয় আৰু শুভ ৰং হ'ব সেউজীয়া। মিথুন ৰাশি, মিথুন ৰাশিৰ ব্যক্তিসকলৰ আজি সাহস বৃদ্ধি পাব। লগতে এই ৰাশিৰ ব্যক্তিসকলৰ পৰিয়ালত খৰচৰ মাত্ৰা অকণমান বাঢ়িব। আপুনি ঘৰুৱা ক্ষেত্ৰত খৰচ কিছু কৰিবলগীয়া হ'ব পাৰে, কিন্তু আপুনি জীৱনসংগীৰ অকণমান স্বাস্থ্যৰ যত্ন ৰাখিব। জীৱনসংগীৰ বাবেও আপুনি খৰচ কিছু কৰিবলগীয়া হ'ব পাৰে। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলে আজি বিশেষকৈ বয়সস্থ ব্যক্তিৰ পৰা সহায় সহযোগিতা লাভ কৰিব, নতুবা বয়সস্থ ব্যক্তিৰ পৰা আশীৰ্বাদ নতুবা উপদেশ প্ৰাপ্তিৰ অকণমান সম্ভাৱনা আছে। নতুনকৈ প্ৰেম সম্পৰ্ক গঢ়ি উঠাৰো আজি পূৰ্ণ সম্ভাৱনা এওঁলোকৰ দেখা পোৱা গৈছে। বাকী এই ৰাশি ব্যক্তিসকলে আজি নিজৰ কিছু প্ৰয়োজনীয় সময় অবাবত ব্যয় কৰা দেখা যাব। কিবা কৰিব নলগীয়া কামত ব্যস্ত থকাৰ বাবে এওঁলোকৰ সময়ৰ হয়তো কিছু অপব্যৱহাৰ হ'ব পাৰে, কিন্তু আজৰি সময়তো এওঁলোকে খুব আজি হাঁহি ধেমালি ফূৰ্তি ফাৰ্তাৰ মাজেৰে পাৰ কৰিব। গতিকে গোটেই দিনটো লক্ষ্য কৰিলে এই মিথুন ৰাশি ব্যক্তিসকলে খুব শুভ আৰু মংগলময়ভাৱেই অতিবাহিত হ'ব। শুভ সংখ্যা আজিৰ বাবে থাকিব এওঁলোকৰ চাৰি আৰু শুভ ৰং হ'ব বগা। কৰ্কট ৰাশি, কৰ্কট ৰাশিৰ ব্যক্তিসকলে আজি খৰচ অকণমান কমকৈ কৰা দেখা যাব। গতিকে খৰচ কিছু এওঁলোকে সিমান আজি কৰা দেখা নাযাব, কিন্তু এই ৰাশি ব্যক্তিসকলে আজি আনক কিছু সমালোচনা কৰাও দেখা যাব। আনৰ বিষয়ে হয়তো কিছু চৰ্চা এওঁলোকে কৰিব পাৰে, কিন্তু ভৱিষ্যতৰ আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা এওঁলোকৰ দিনটো শুভ দেখা পোৱা গৈছে। ভৱিষ্যতৰ বাবে এই ৰাশি ব্যক্তিসকলৰ ধন টকা পইচাৰ ফালৰ পৰা অতিকে শুভ হৈ পৰিব, কিন্তু যি কথাত এওঁলোক লাগিব সেই ক্ষেত্ৰত এওঁলোকে অৱশ্যে কিছু আকৰ্কোচভাৱে ধৰি থকা দেখা যাব। গতিকে কিবা কাম নতুবা কিবা কথাত যদি এবাৰ এওঁলোকে অংশগ্ৰহণ কৰে তেতিয়াহ'লে সেই কাম নতুবা সেই কথা এওঁলোকে একেৰাহে কৰি থকা দেখা যাব। কিন্তু এই ৰাশি ব্যক্তিসকলৰ আজি কোনো ব্যক্তিয়ে আপোনাৰ বিপক্ষেও কিবা কথা ক'ব বিচাৰিব পাৰে, কিন্তু প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো অতিকে শুভভাৱে পাৰ হ'ব। আজি ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰৰ ফালৰ পৰা লেনদেন, ব্যৱসায় লেনদেন কৰাৰ বাবে দিনটো অতিকে শুভদায়ক, সেই ক্ষেত্ৰত আপুনি লাভান্বিত হ'ব পাৰিব। লগতে অকণমান চিন্তা কোনো কথাক লৈ আপোনাৰ মনত আহিব পাৰে, কিন্তু বাকী অন্য ক্ষেত্ৰৰ ফালৰ পৰা লক্ষ্য কৰিলে এই কৰ্কট ৰাশি ব্যক্তিসকলৰ সকলো ফালৰ পৰা দিনটো অতিকে শুভ আৰু মংগলময়ভাৱে অতিবাহিত হ'ব। শুভ সংখ্যা আজি থাকিব এওঁলোকৰ বাবে সাত আৰু শুভ ৰং হ'ব সেউজীয়া। এইবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ ব্যক্তিসকলক আজি ৰাজহুৱা কামত কিছু ব্যস্ত থকা দেখা যাব। গতিকে সমাজৰ কাম নতুবা ৰাইজৰ কিবা কাম এওঁলোকে কৰা দেখা যাব। আজি অৱশ্যে কোনো ক্ষেত্ৰত আপুনি অকণমান সমস্যাৰো সন্মুখীন হ'ব লগা হ'ব পাৰে, কিন্তু আত্মবিশ্বাস আৰু ভয়ভাৱ মনত নাৰাখিলে কিন্তু সকলো ক্ষেত্ৰত আপুনি আগবাঢ়ি যাব পাৰিব। লগতে এই ৰাশিৰ ব্যক্তিসকলৰ আজি ক'ৰবাৰ পৰা যদি আপুনি ধন লৈ থৈ দিছিল সেই ধন হয়তো উভতাই দিবলগীয়া হ'ব পাৰে। কাৰোবাৰ পৰা লৈ থোৱা ধন আপুনি উভতাই দিবলগীয়া হ'ব পাৰে। লগতে প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা কিন্তু দিনটো আপোনাৰ অতি শুভ। কিবা সৰু সুৰা সুবিধা প্ৰাপ্তিৰ আজি অকণমান সম্ভাৱনা দেখা পোৱা গৈছে। কৰ্মক্ষেত্ৰত আপোনাৰ কিবা হয়তো কাম আধাতে ৰ'ব পাৰে, গতিকে হয়তো কিবা কাম কৰি থাকিলে আপুনি সেই কাম আধাতে এৰি অন্য কামত ব্যস্ত হৈ পৰিবলগীয়া হ'ব পাৰে, কিন্তু চাকৰি বাকৰিৰ ক্ষেত্ৰৰ ফালৰ পৰা আপোনাৰ দিনটো আজি অতি শুভ। লগতে আজি গোটেই দিনটো এওঁলোকৰ হাঁহি ধেমালি মাজেৰে পাৰ হ'ব। বিশেষকৈ সন্ধিয়াৰ সময়খিনি আপোনাৰ খুব ফূৰ্তি ফাৰ্তাৰ মাজেৰে অতিবাহিত হ'ব।
বাকী অৱশ্যে লোকৰ বাবে শুভ সংখ্যা আজি থাকিব ছয় আৰু শুভ ৰং হ'ব সেউজীয়া। কন্যা ৰাশি, কন্যা ৰাশি ব্যক্তিসকল আজি ঠগ প্ৰবঞ্চনাৰ পৰা অকণমান সতৰ্ক হৈ চলিব, আনে হয়তো আপোনাক ঠগ প্ৰবঞ্চনা কৰিব পাৰে, গতিকে কিছু গুৰুত্ব ৰাখিব। কিন্তু ভৱিষ্যতৰ বাবে আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা আপোনাৰ দিনটো অতি শুভ, ভৱিষ্যতৰ বাবে এওঁলোকে আৰ্থিক পৰিকল্পনাত সফলতা অৰ্জন কৰিব পাৰিব। আজি সন্ধিয়াৰ সময়ত কিবা ভাল খবৰ অহাৰ সম্ভাৱনা যথেষ্ট আছে। আজি আপোনাৰ ঘৰলৈ কোনো আলহীৰ আগমনো হ'ব পাৰে, কিন্তু এই ৰাশিৰ ব্যক্তিসকলক কৰ্মক্ষেত্ৰৰ ফালৰ পৰা আপুনি আজি ভাল কিবা ফল লাভ কৰিব পাৰে, গতিকে কৰ্মক্ষেত্ৰৰ ফালৰ পৰাও অতিকে শুভ। আপুনি কৰা কিবা কামৰ বাবে আজি প্ৰশংসা প্ৰাপ্তিৰ অকণমান সম্ভাৱনা আছে। কৰ্মক্ষেত্ৰত অৱশ্যে জ্যেষ্ঠ ব্যক্তিয়ে হয়তো আপোনাৰ ওপৰত কামৰ দায়িত্ব আজি অকণমান বেছিকৈ দিব পাৰে, কিন্তু কাজিয়া পেচালৰ পৰা অকণমান দূৰত থাকিলে আপোনাৰ দিনটো সকলো ফালৰ পৰা অত্যন্ত শুভভাৱে পাৰ হ'ব। আজি যান বাহন চলোৱাৰ ক্ষেত্ৰত অকণমান সতৰ্ক হৈ চলিব, কিন্তু বিবাহিতসকলৰ ক্ষেত্ৰলৈ লক্ষ্য কৰিলেও আজি দিনটো অতি সুখময়ভাৱে পাৰ হ'ব। বিদ্যাৰ্থীসকলৰ আজি পঢ়া শুনাৰ ক্ষেত্ৰত কিছু অন্যৰ তুলনাত মন বহিব। বাকী অৱশ্যে শুভ সংখ্যা আজিৰ বাবে থাকিব এওঁলোকৰ চাৰি আৰু শুভ ৰং হ'ব বগা। তুলাৰাশি, তুলাৰাশি ব্যক্তিসকলে আজি ভবামতেই এওঁলোকৰ উপাৰ্জন হ'ব, গতিকে আজি আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা দিনটো খুব শুভভাৱে পাৰ হ'ব। আজি এই ৰাশি ব্যক্তিসকলৰ আকৰ্ষণীয় শক্তি কিছু বৃদ্ধি পাব, লগতে এওঁলোকৰ সৌন্দৰ্য অইন দিনৰ তুলনাত কিছু সুন্দৰ হৈ উঠা দেখা যাব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰৰ ফালৰ পৰা এই ৰাশিৰ ব্যক্তিসকলৰ আজি খৰচৰ মাত্ৰা অকণমান বেছি হ'ব, কিন্তু ব্যৱসায়ত আপুনি আগবাঢ়ি যাব পাৰিব। পিতৃ মাতৃ আপোনাৰ আজি সুখী হৈ উঠা দেখা যাব। আপুনি কৰা কিবা কাম নতুবা আপোনাৰ কিবা কথাত আজি পিতৃ মাতৃয়ে সুখ লাভ কৰা দেখা যাব, কিন্তু অকলশৰীয়া যেন অনুভৱ হ'ব পাৰে দিনটোৰ কোনো কোনো সময়ত। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলে আজি সকলো কাম অতি সহজতে কৰিব পাৰিব, যি কামেই নহওক কিয় আপোনাৰ সেই কামসমূহ কিছু সহজ হৈ উঠা দেখা যাব। আজি প্ৰিয়জনৰ সৈতেও সম্পৰ্ক সুন্দৰ হৈ পৰিব, বহুদিনৰ পিছত আপোনাৰ প্ৰিয়জনৰ সৈতে কিছু সু সম্পৰ্ক গঢ়ি উঠা দেখা যাব। লগতে আজি কৰ্মক্ষেত্ৰ নতুবা চাকৰি বাকৰি ক্ষেত্ৰৰ ফালৰ পৰা এই ৰাশিৰ ব্যক্তিসকল আজি অকণমান ভাবি চিন্তি কাম কৰাৰ চেষ্টা কৰক, নহ'লে হয়তো কোনো কথাত আপোনাৰ কিবা খেলি মেলি হ'ব পাৰে। বাকী অন্য সকলো ফালৰ পৰা এই তুলাৰাশি ব্যক্তিসকলৰ অৱশ্যে দিনটো শুভভাৱে পাৰ হ'ব। শুভ সংখ্যা আজি থাকিব এওঁলোকৰ বাবে সাত আৰু শুভ ৰং হ'ব মতিয়া। বৃশ্চিক ৰাশি, বৃশ্চিক ৰাশি ব্যক্তিসকলে আজি সমাজ সেৱা কৰা দেখা যাব, গতিকে সমাজৰ কিবা কাম আজি এওঁলোকে কৰা দেখা যাব। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলৰ আজি আত্মবিশ্বাস বৃদ্ধি পাব, আত্মবিশ্বাসী হৈ সকলো ক্ষেত্ৰত আগবঢ়া দেখা যাব। সৰু সুৰা ব্যৱসায় বাণিজ্য আৰু সৰু সুৰা উদ্যোগপতিসকলৰ বাবে দিনটো আজি অতিকে শুভদায়ক। আজি কোনো বন্ধু নতুবা অন্য কাৰোবাৰ উপদেশে আপোনাক কিবা ভাল কামত আগবাঢ়ি যোৱাত সহায় কৰিব, গতিকে আনৰ উপদেশ আপুনি পালন কৰিলে আপোনাৰ দিনটো অতিকে শুভ হৈ পৰিব, আৰ্থিকভাৱেও লাভ হোৱাৰ পূৰ্ণ আজি সম্ভাৱনা দেখা পোৱা গৈছে। কিন্তু অদৰকাৰী কথাৰ লৈ এওঁলোকে আজি কিছু চিন্তা কৰি থকাও দেখা যাব, গতিকে কিছু কমকৈ চিন্তা কৰি থকাটো আপোনাৰ বাবে ভাল হ'ব। আজি পৰিয়ালৰ পৰাও আপুনি সহায় সহযোগিতা নিশ্চয় লাভ কৰিব। আজি অৱশ্যে প্ৰেমৰ পৰা অকণমান দূৰত্ব বাঢ়িব পাৰে, প্ৰেম সম্পৰ্কৰ ফালৰ পৰা সিমান শুভ নহয়, কিন্তু কৰ্মক্ষেত্ৰত ভাল কাম আপুনি কৰি দেখুৱাব পাৰিব। কৰ্মক্ষেত্ৰত আধুনিকভাৱে এওঁলোকে কামসমূহ কৰা দেখা যাব, নতুন নতুন টেকনিক নতুন নতুন পদ্ধতি ব্যৱহাৰ কৰি এওঁলোকে কৰ্মক্ষেত্ৰত আগবঢ়া দেখা যাব। কিন্তু কাজিয়া পেচালৰ পৰা কিছু দূৰত থাকিব, কাজিয়া পেচালৰ পৰা যিমান দূৰত থাকিব সিমানেই আপোনাৰ দিনটো শুভ হৈ পৰিব। বাকী শুভ সংখ্যা আজিৰ বাবে থাকিব এওঁলোকৰ আঠ আৰু শুভ ৰং হ'ব গোলপীয়া। ধনুৰাশি, ধনুৰাশি ব্যক্তিসকলৰ আজি সকলো ফালৰ পৰা দিনটো অতি শুভ, কিয়নো যি ক্ষেত্ৰতে লক্ষ্য নকৰক কিয় আপোনাৰ দিনটো আজি শুভ আৰু মংগলময়ভাৱে অতিবাহিত হ'ব। আজি
ধনেৰে সেই ব্যক্তিসকলৰ কিছু সঞ্চয় হ'ব। সেই সঞ্চয় কৰা ধনে আপোনাৰ অনাগত দিনত সহায় কৰিব। লগতে সেই ব্যক্তিসকলে আজি ক'ৰবাৰ পৰা নিমন্ত্ৰণ লাভ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। কোনো ব্যক্তি হয়তো আপোনাক আজি নিমন্ত্ৰণ দিব পাৰে। আজি একপক্ষীয় প্ৰেম আপোনাৰ হোৱা দেখা যাব, গতিকে প্ৰেমৰ ক্ষেত্ৰত অধিক কিছু গুৰুত্ব দিয়া দেখা যাব এই ধনুৰাশিৰ ব্যক্তিসকলক। কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ ব্যৱসায় বাণিজ্যৰ ফালৰ পৰাও আজি কোনো ভাল খবৰ আপুনি লাভ কৰিব পাৰে। আজি ভগৱানৰ ওপৰত বিশ্বাস নতুবা ধাৰ্মিক কাৰ্যকলাপত তেওঁলোকক কিছু অংশগ্ৰহণ কৰাৰ সম্ভাৱনা আছে। লগতে কাজিয়া পেচালৰ পৰা অকণমান দূৰত থাকিব, কিয়নো কাৰোবাৰ সৈতে সৰু সুৰা কথাক লৈ কোনো ক্ষেত্ৰত আপোনাৰ মতভেদ হ'ব পাৰে। সমাজৰ কামত তেওঁলোকে আজি অধিক কিছু গুৰুত্ব ৰখা দেখা যাব। গতিকে ঘৰত থকাৰ বিপৰীতে এই ধনুৰাশি ব্যক্তিসকলক আজি সমাজত কিছু অংশগ্ৰহণ কৰা দেখা যাব। বাকী শুভ সংখ্যা আজিৰ বাবে থাকিব এওঁলোকৰ 5, আৰু শুভ ৰং হ'ব হালধীয়া। মকৰ ৰাশি, মকৰ ৰাশি ব্যক্তিসকলৰ আজি সুখ সমৃদ্ধি বৃদ্ধি পাব। লগতে এওঁলোকে বিপদৰ সময়তো আনৰ পৰা সহায় লাভ কৰিব, গতিকে আনে আপোনাক আজি বিশেষভাৱে সহায় কৰা দেখা যাব। আজি এই ৰাশিৰ ব্যক্তিসকলে কথা কমকৈ কোৱাটোৱে ভাল হ'ব, কথা বেছিকৈ ক'লে আপোনাৰ কিছু ক্ষতি হ'ব পাৰে। আৰ্থিকভাৱে কিন্তু আপোনাৰ কিছু খৰচৰ যোগ দেখা পোৱা গৈছে। লগতে পিতৃয়ে হয়তো আপোনাক অকণমান কিছু খং কৰিব পাৰে, গতিকে পিতৃৰ সৈতে সম্পৰ্ক কিছু সুদৃঢ় কৰি ৰখাটো আপোনাৰ বাবে ভাল হ'ব। আজি নিজকো নিয়ন্ত্ৰণ কৰি ৰাখিব, খং ৰাগ অকণমান বৃদ্ধি পাব পাৰে। কিন্তু এই ৰাশি ব্যক্তিসকলৰ আজি প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা অতিকে শুভ দিনটো। আজি সংগীত শুনাৰ প্ৰতি আপোনাৰ মন যাব পাৰে। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলক কৰ্মক্ষেত্ৰত এওঁলোকে কিছু সক্ৰিয়ভাৱে কাম কৰা দেখা যাব। যি কামেই নকৰক কিয় এওঁলোকে উৎসাহ উদ্দীপনাৰে সেই কামসমূহ কৰা দেখা যাব। কিন্তু এই ৰাশিৰ ব্যক্তিসকলে ভৱিষ্যতৰ বাবে আজি বিশেষ চিন্তা নকৰে। আজি দিনটোৰ দিনটোতহে এওঁলোকে বিশেষ গুৰুত্ব ৰাখিব। ভৱিষ্যতে কি হ'ব কি নহ'ব সেই বিষয়ে বিশেষ চিন্তা কৰা দেখা নাযায়। বাকী অন্য অৱশ্যে বাকীবোৰ ক্ষেত্ৰৰ ফালৰ পৰা এওঁলোকৰ দিনটো শুভ বুলিয়ে ক'ব পাৰি। শুভ সংখ্যা আজিৰ বাবে থাকিব এওঁলোকৰ 5, আৰু শুভ ৰং হ'ব গেৰুৱা। কুম্ভ ৰাশি, কুম্ভ ৰাশি ব্যক্তিসকলৰ আজি নতুন প্ৰেমত আনন্দ প্ৰাপ্তিৰ যোগ দেখা পোৱা গৈছে, গতিকে নতুন সম্পৰ্কবোৰৰ বাবে অত্যন্ত শুভদায়ক। কিন্তু ব্যক্তিগত কোনো সমস্যাই আপোনাৰ চিন্তা অকণমান বৃদ্ধি কৰিব পাৰে। ইয়াৰ বাহিৰে ৰাশি ব্যক্তিসকলৰ বহু ব্যক্তিয়ে যদি বিগত দিনত ধন লাভ কৰা নাছিল, তেনে ব্যক্তিসকলৰ আজি ধন প্ৰাপ্তিৰ সম্ভাৱনা আছে। বহুদিনৰ পৰা আপুনি পাবলগীয়া ধন লাভ কৰিব। কৰ্মক্ষেত্ৰতো আপোনাৰ কামৰ বোজা অকণমান বাঢ়িব পাৰে। আজি কামৰ বোজা বৃদ্ধি পোৱাৰ বাবে আপুনি বন্ধুৰ সৈতেও সময় হয়তো পাৰ কৰিব নোৱাৰিব পাৰে, বন্ধুৰ সৈতে পাৰ কৰিবলৈ সময় আপুনি নাপাব পাৰে। কিন্তু ইৰাশি ব্যক্তিসকল আজি স্পষ্টবাদী হৈ পৰিব, স্পষ্টভাৱে এওঁলোকে কথাসমূহ আনক কোৱা দেখা যাব। আজি আপোনাক অন্য ব্যক্তিয়ে প্ৰশংসাও কৰিব কোনো কথাক লৈ। বাকী ইৰাশি ব্যক্তিসকলৰ আজি উন্নতি প্ৰগতিৰ পূৰ্ণ সম্ভাৱনা আছে। কৰ্মক্ষেত্ৰত বিশেষ উন্নতি আপুনি লাভ কৰিব। ছাত্ৰ ছাত্ৰীসকলে অৱশ্যে আজিৰ কাম আজিয়ে কৰাৰ চেষ্টা কৰক, কিয়নো আজিৰ কাম আজি নকৰিলে আপোনাৰ হয়তো অনাগত দিনতো সেই কামসমূহ সমাপন নহ'ব পাৰে। গতিকে আজিৰ কামসমূহ যিমান পাৰে আজিৰ ভিতৰতে কৰাৰ চেষ্টা কৰক। আজি বিবাহিতসকলৰ বাবে দিনটো অত্যন্ত শুভ। আজি অন্য অৱশ্যে গ্ৰহ নক্ষত্ৰসমূহৰ দিশৰ পৰা আপোনাৰ দিনটো শুভ দেখা পোৱা গৈছে। শুভ সংখ্যা আজিৰ বাবে থাকিব আপোনাৰ 3, আৰু শুভ ৰং হ'ব কমলা। শেষত মীনৰাশি লৈছোঁ। মীনৰাশিৰ যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ বাবে দিনটো আজি অতিকে শুভদায়ক। আজি সফলতা প্ৰাপ্তিৰ পূৰ্ণ অৱশ্যে সম্ভাৱনা আছে। কোনো কোনো ক্ষেত্ৰত খৰচৰ মাত্ৰা যদিও অকণমান বৃদ্ধি পাব, কিন্তু উপাৰ্জনৰ পথ এওঁলোকৰ মুকলি হোৱা দেখা যাব। উপাৰ্জনো কিছু এওঁলোকে কৰিব পাৰিব। আজি আনৰ ওপৰত দায়িত্ব অৰ্পণ কৰিলে আপোনাৰ সেই কামসমূহ হয়তো নহ'ব পাৰে, গতিকে যিমান পাৰে নিজৰ কাম
নিজে করার চেষ্টা করুক, আনক দায়িত্ব দিলে সেই কাম আপনি সেই কাম আপনার আজি নহব পারে, নতবা সেই কাম লোকসানদায়ক হব পারে। কিন্তু ধৈর্য অকনমান কমিব পারে, কোনো ক্ষেত্রত হয়তো আপনি অকনমান ধৈর্য ধরে থাকিব নোৱাৰিব পাৰে। কিন্তু এটা সেই ব্যক্তিসকলৰ আজি কৰ্মক্ষেত্ৰৰ ফালৰ পৰা অত্যন্ত শুভদায়ক, কৰ্মক্ষেত্ৰত আপোনাৰ জ্যেষ্ঠ ব্যক্তিসকলে কিছু সহায় কৰিব। আজি ঘৰৰ পৰা সোনকালে, বিশেষকৈ কামৰ পৰা সোনকালে ঘৰলৈ উভতি অহাৰ হয়তো মন যাব পাৰে। আজি বিবাহিতসকলৰ বাবে দিনটো অতিকে শুভ আৰু মংগলময়ভাৱে পাৰ হোৱা দেখা যাব। গতিকে লক্ষ্য কৰিলে এওঁলোকৰ বাকী সকলো ফালৰ পৰা দিনটো অতিকে শুভদায়কভাৱে অতিবাহিত হ'ব। শুভ সংখ্যা আজিৰ বাবে থাকিব এওঁলোকৰ এক, আৰু শুভ ৰং হ'ব বগা। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময়ভাৱে পাৰ হওক। তাৰেই কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।